তিনিচুকীয়া জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত ডিগবৈত কেপ বিৰোধিতা কৰি বৃহৎ জোৰ সমদল। সংসদৰ শীতকালীন অধিৱেশন আৰম্ভ হোৱাৰ লগে লগে নাগৰিকত্ব সংশোধনী বিধেয়ক 2019ৰ বিৰুদ্ধে পুনৰ সৰফ হৈ পৰিছে ৰাজ্যৰ জাতীয় জনগোষ্ঠীয় দল সংগঠনসমূহ। তিনিচুকীয়া জিলা ডিগবৈতো বিধেয়ক বাতিলৰ লগতে চলিত সংসদৰ অধিৱেশনত নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত কৰিবলৈ লোৱা প্ৰস্তাৱত তিনিচুকীয়া জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে ডিগবৈ চহৰত কেইবা শতাধিক ছাত্ৰ নেতাৰ উপস্থিতিত জোৰ সমদল কাৰ্যসূচী ৰূপায়ণ কৰে। ডিগবৈ চহৰ ইটাভাটা অঞ্চলৰ পৰা আৰম্ভ কৰি বৰবিল ASTC বাছ ষ্টেচনৰ হৈ শ্বহীদ বেদীলৈকে প্ৰায় 8 কিলোমিটাৰ পথ জোৰ লৈ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। প্ৰতিবাদী কাৰ্যসূচীটিত ছাত্ৰ নেতাসকলৰ হাতে হাতে জোৰ লৈ নৰেন্দ্ৰ মোদী হাই হাই, সৰ্বানন্দ সোণোৱাল হাই হাই, নাগৰিকত্ব সংশোধনী বিধেয়ক কোনো কাৰণত মানি লোৱা নহ'ব, অসমত বিদেশী সংস্থাপন দিয়া নহ'ব ইত্যাদি চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল কৰি তোলে ডিগবৈ চহৰৰ মাজমজিয়া। ইফালে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ বিষয়ববীয়াই মন্তব্য প্ৰকাশ কৰা অনুসৰি চলিত শীতকালীন অধিৱেশনতে নাগৰিকত্ব সংশোধনী বিধেয়ক 2019 চৰকাৰে যদি বাতিল নকৰে তেন্তে চৰকাৰ বিৰোধী যিকোনো পদক্ষেপ গ্ৰহণ কৰিবলৈ বাধ্য হ'ম আৰু ইয়াৰ পৰা অনাকাংক্ষিত সৃষ্টি হ'ব পৰা পৰিস্থিতিৰ বাবে চৰকাৰে জগৰীয়া হ'ব বুলি স্পষ্টীকৰণ দিয়ে। ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি, কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত নাগৰিকত্ব সংশোধনী বিধেয়ক 2019 বাতিলৰ দাবীত এইদৰে আজি জোৰমত কাৰ্য লোৱা হৈছে। যিহেতু আপোনালোক সকলোৱে গম পাই যে কেন্দ্ৰীয় চৰকাৰে অসমত নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত কৰিবৰ কাৰণে ষড়যন্ত্ৰ কৰিছে, আমি ইয়াক তীব্ৰ ভাষাৰে বিৰোধিতা কৰিছোঁ। কোনো কাৰণে যাতে নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হ'ব নোৱাৰে, অসমখনক ইয়াত ত্ৰিপুৰা কৰিব দিয়া নহ'ব, অসমত অসমীয়া ভাষাৰ বন্ধ থাকিব লাগিব, সেইবাবে আজি আমি জোৰমত কাৰ্য ৰূপায়ণ কৰিছোঁ। আৰু আমি সৰ্বানন্দ সোণোৱাল চৰকাৰ, কেন্দ্ৰীয় চৰকাৰ নৰেন্দ্ৰ মোদী সকীয়াই দিব বিচাৰিছোঁ, যদি নাগৰিকত্ব সংশোধনী বিধেয়ক তেখেতসকলে গৃহীত কৰে তেতিয়াহ'লে অসমৰ ৰাইজ ৰাজপথত ওলাই আহিব, হাজাৰ হাজাৰ ৰাইজ ৰাজপথত ওলাই আহিব, অসমৰ ৰাইজে বলিদান দিব, তেজ দিব, কিন্তু কেতিয়াও নাগৰিকত্ব সংশোধনী বিধেয়ক কেপ বাতিল কৰিব নিদিয়ে। 2016 চনত আগৰ চৰকাৰখন থাকোঁতে তেওঁলোকে 1,90,00,000 হিন্দু বাংলাদেশীক তেওঁলোকে ইয়াতে নাগৰিকত্ব দিবৰ কাৰণে এখন নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 তেওঁলোকে আনিব বিচাৰিছিল। কিন্তু অসমৰ ৰাইজৰ যি প্ৰতিবাদ, অসমৰ সংবাদ মাধ্যমৰ যি ভূমিকা, অসমৰ বুদ্ধিজীৱী সমাজৰ যি ভূমিকা, এনেকুৱা মানে সাংঘাতিক ধৰণৰ প্ৰতিবাদ হোৱাৰ কাৰণে তেওঁলোকে 2016ৰ যিখন নাগৰিকত্ব সংশোধনী বিধেয়ক, এই বিধেয়কখন পাছ কৰিব নোৱাৰিলে। কিন্তু এইবছৰ সেই BJP চৰকাৰে কেৱল হিন্দু ৰাষ্ট্ৰ গঠনৰ স্বাৰ্থত, কেৱল তেওঁলোকৰ ভোট বেংকৰ স্বাৰ্থত তেওঁলোকে আকৌ 2019 চনত নাগৰিকত্ব সংশোধনী বিধেয়ক 2019 তেওঁলোকে আনিব বিচাৰিছে। আৰু এই বিধেয়কৰ জৰিয়তে তেওঁলোকে আচলতে বিদেশীৰ যিটো ধাৰণা, বিদেশীৰ যিটো সংজ্ঞা, এই সংজ্ঞাটোকে তেওঁলোকে সলনি কৰি দিব বিচাৰিছে। তেওঁলোকে ক'ব বিচাৰিছে যে এতিয়াৰ পৰা যিবিলাক বাংলাদেশ, পাকিস্তান আৰু আফগানিস্তানৰ পৰা মুছলমানৰ বাদ দি বাকী যি ছটা ধৰ্মৰ যিবিলাক মানুহ অসমলৈ আহে বা ভাৰতলৈ আহে, তেওঁলোকক এতিয়াৰ পৰা বিদেশী বুলি ধৰা নহ'ব। অৰ্থাৎ তেওঁলোকে স্পষ্টকৈ তেওঁলোকে ক'ব বিচাৰিছে যে কোন মানে তেওঁলোকে এতিয়াৰ পৰা যিবিলাক বাংলাদেশী, হিন্দু বাংলাদেশী তেওঁলোক অসমলৈ আহিব বা ভাৰতলৈ আহিব, এইবিলাক আৰু এতিয়াৰ পৰা বিদেশী নহয়, তেওঁলোকক ফৰেইনাৰ্ছ ট্ৰিবিউনেলত তেওঁলোকে কেছ ৰেজিষ্টাৰ কৰিব নোৱাৰিব, তেনেকৈ তেওঁলোকে আইনখন সলনি কৰিব বিচাৰিছে। আৰু ইয়াৰ জৰিয়তে তেওঁলোকে যিবিলাক কথা কৈ আছে, তেওঁলোকে কৈছে যে 2014 চনলৈকে অহা মানুহখিনিকহে ৰাখিম, ইয়াত 3-4 লাখ হ'ব, ইয়াত কি সংগঠনবিলাকৰ আপত্তি আছে। কিন্তু এটা কথা স্পষ্ট যে তেওঁলোকে 2014 বুলি কোনো কাৰণতে এই যিখন মানে তেওঁলোকে খচৰা প্ৰস্তুত কৰিছে, এই খচৰাখনত তেওঁলোকে লিখা নাই। তেওঁলোকে তাত কেৱল মাত্ৰ এটা যি এমেণ্ডমেণ্ট আনিছে, তেওঁলোকে এখন নটিফিকেশ্যনত তেওঁলোকে এই 2014 শব্দটো তেওঁলোকে উল্লেখ কৰিছে। আৰু এই 2014 শব্দটো তেওঁলোকে যেতিয়াই ইচ্ছা তেতিয়াই তেওঁলোকে কাইলৈ 2020, 2025 বা 2050 কৰিব পাৰিব। গতিকে এইটো BJP চৰকাৰৰ এটা খুব ডাঙৰ ষড়যন্ত্ৰ। তেওঁলোকে হিন্দু ৰক্ষাৰ স্বাৰ্থত তেওঁলোকে অসমীয়া জাতিক শেষ কৰিব বিচাৰিছে, অসমীয়া ভাষাক শেষ কৰিব বিচাৰিছে। গতিকে আমি আজি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে সমগ্ৰ ৰাজ্যত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সহযোগত আমি বিভিন্ন অঞ্চলত আমি আজি জোৰলৈ সমদল আমি কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। আৰু আমি ডিগবৈৰ পৰাই
আমি স্পষ্টকৈ সৰ্বানন্দ সোণোৱাল ক'ব বিচাৰিছোঁ, নৰেন্দ্ৰ মোদীক ক'ব বিচাৰিছোঁ যে কোনো পৰ্যায়ে এই নাগৰিকত্ব সংশোধনী বিধেয়ক মানি লোৱা নহ'ব। লাগিলে আমাৰ শেষৰজন কৰ্মী যেতিয়ালৈকে জীয়াই থাকে তেতিয়ালৈকে আমি তেজ দি হ'লেও এই বিধেয়ক বাতিল কৰিবলৈ প্ৰস্তুত আছোঁ। ডিগবৈৰ পৰা হীৰা ফুকন, অসম টুডে'।